মা দেউতাই আমাক জন্মহে দিয়ে, আমাক জীৱন দিয়ে এগৰাকী গুৰুৱে। আমাৰ জীৱনৰ আদিপাঠ শিকো আমি গুৰুৰ পৰা। জীৱনৰ প্ৰতিটো খোজত আমাৰ গুৰুৰ দৰকাৰ হয়। বলকচোন এটা কাহিনীৰ জৰিয়তে আমি গুৰুক কিয় সন্মান কৰিব লাগে, গুৰুক কিয় শ্ৰদ্ধা কৰিব লাগে জানো আহক। দেৱ ৰুষ্টে গুৰুস্ত্ৰাতা, গুৰু ৰুষ্টে ন কশ্চন, গুৰুস্ত্ৰাতা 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 ন সঞ্চয়। অৰ্থাৎ দেৱতাই খং কৰিলে, ভগৱানে খং কৰিলে গুৰুৱে ৰক্ষা কৰিব, কিন্তু গুৰুৱে খং কৰিলে কোনেও একো কৰিব নোৱাৰে। গুৰুৱেই ৰক্ষক, গুৰুৱেই ৰক্ষক, গুৰুৱেই ৰক্ষক, ইয়াত কোনো সন্দেহ নাই। এদিনাখন এগৰাকী গুৰুৰ ওচৰলৈ কেইবাজনো শিষ্যই ধনুৰ্বিদ্যা শিকিবলৈ আহিছিল। তাৰে ভিতৰত এগৰাকী ৰজাৰ পুত্ৰ যুৱৰাজো আছিল। দিন যোৱাৰ লগে লগে যুৱৰাজ ডাঙৰ হ'বলৈ ধৰিলে আৰু তেওঁ অনুভৱ কৰিবলৈ ধৰিলে যে ইমান বছৰে তেওঁ যিগৰাকী গুৰুৰ ওচৰত ধনুৰ্বিদ্যা শিকিছিল সেইগৰাকীয়ে যেন তেওঁক বিশেষ একো শিক্ষা দিব পৰা নাই। তেওঁ চিন্তা কৰিবলৈ ধৰিলে আন শিষ্যসকলৰ তুলনাত তেওঁ যেন ধনুৰ্বিদ্যাত বেছি পাৰ্গত হোৱা নাই। ইয়াৰ কাৰণ জানিবলৈ এদিন তেওঁ গুৰুৰ ওচৰলৈ গ'ল। গুৰুক গৈ ক'লে সকলোখিনি কথা, যে আন শিষ্যসকলে ভালকৈ পাৰিছে, মই কিয় পৰা নাই। সেইবুলি তেওঁ গুৰুক বহুতো ককৰ্থনাও কৰিলে, বেয়া ব্যৱহাৰ কৰিলে, খং কৰিলে যে গুৰুৱে তেওঁক ভালকৈ কিবা শিকোৱা নাই নেকি, বুজোৱা নাই নেকি, ইত্যাদি ইত্যাদি বুলি গালি পাৰিলে। তেতিয়া গুৰুৱে যুৱৰাজক কাষত বহাই লৈ ক'লে যে হে যুৱৰাজ, তুমি মোৰ ওচৰলৈ শিক্ষা গ্ৰহণ কৰিবলৈ আহোঁতে তোমাৰ যুৱৰাজ হোৱাৰ গৌৰৱখিনি, অহংকাৰখিনিও লগতে লৈ আহিলা, যাৰ কাৰণে তুমি নিজকে ডাঙৰ বোলাবলৈ চেষ্টা কৰি থাকিলা। তোমাৰ সহপাঠীসকলৰ লগতে মোকো বহু সময় অৱজ্ঞা কৰি থাকিলা, মোক সন্দেহ কৰিলা, নিজকে ক্ষত্ৰিয় বুলি অনবৰতে জহাই ফুৰিলা, যাৰ বাবে তুমি আজি ধনুৰ্বিদ্যা ভালকৈ আয়ত্ত কৰিব নোৱাৰিলা। বহু সময়ত কথাখিনি কম বুলি ভাবিও আপুনি ৰাজপুত্ৰ হোৱা কাৰণে ক'বলৈ সাহস নকৰিলোঁ। শেষত যুৱৰাজে নিজৰ ভুল স্বীকাৰ কৰি অতি শ্ৰদ্ধাৰে, অতি ভক্তিৰে আকৌ আৰম্ভণিৰ পৰাই পূৰ্ণোদ্যমে ধনুৰ্বিদ্যা শিকিবলৈ ধৰিলে আৰু এটা সময়ত সকলো শিষ্যৰ ভিতৰতেই তেওঁ নিজকে এগৰাকী পাকৈত ধনুৰ্বিদ হিচাপে প্ৰতিষ্ঠা কৰিলে। সেয়ে আমাৰ জীৱনত গুৰু থকাটো অতি দৰকাৰ, আৰু তাতোকৈ দৰকাৰ গুৰুক সন্মান কৰাটো, গুৰুক শ্ৰদ্ধা কৰাটো, গুৰুক ভক্তি কৰাটো। আজি যদি ৰমাকান্ত আশ্ৰেকাৰ নাথাকিলহেঁতেন, শচীন তেণ্ডুলকাৰো নাথাকিলহেঁতেন, যদি শংকৰদেৱ নাথাকিলহেঁতেন, মাধৱদেৱো নাথাকিলহেঁতেন, আজি যদি কোনো গুৰু নাথাকিলেহেঁতেন, কোনো শিক্ষক নাথাকিলেহেঁতেন, কোনো ডক্টৰ হ'ব নোৱাৰিলেহেঁতেন, কোনো ইঞ্জিনিয়াৰ হ'ব নোৱাৰিলেহেঁতেন, আৰু আমি গোটেই মানুহ প্ৰজাতিটো, গোটেই মানুহ শ্ৰেণীবিলাক জংগলী হৈ থাকিব লাগিলেহেঁতেন, অশিক্ষিত হৈ থাকিব লাগিলেহেঁতেন, জান্ত প্ৰবৃত্তি এতিয়াও গ্ৰহণ কৰি থাকিব লাগিলেহেঁতেন। আজিৰ শিক্ষক দিৱসৰ এই পবিত্ৰ ক্ষণত পৃথিৱীৰ সেই শিক্ষকসকললৈ, সেই গুৰুসকললৈ এই ভিডিঅ'টো ডেডিকেট কৰিছোঁ, যিসকলে নিজে গলি গলি এই পৃথিৱীখন আলোকময় কৰি গৈছে বা এই পৃথিৱীখন বৰ্তমানো সুন্দৰ কৰি ৰাখিছে। ধন্যবাদ।